বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱাৰ স্মৃতিত ৰচনা কৰা কবিতা বকুল বনৰ সুৰভি। ৰচনা ডক্টৰ পৰিমল বকুল বৰুৱা। এতিয়াও বকুল ফুলৰ সুৰভিৰে কেউ দিশ আমোলমোল। ফুলবোৰ মৰহি গ'ল, আঠে বেটে সতেজ ফুলবোৰ আঁকোৱালি ল'বলৈ আজি তেওঁ নাই। আজি সেই হাড়ে হিমজুৱে কবিজন নাই। সুধ বগা ধুতি আৰু তামোলৰ খেলেঙিৰে ফুল বচা কামিজ পিন্ধি ধ্যানমগ্ন কবি মৰহা ফুলৰ দলিচাত আজিও বহি আছে। বকুল তলত বকুল বনৰ কবি। বকুল তলত বকুল বনৰ কবি, কেউ দিশে হৃদয়ৰ কবিতাৰ হাহাকাৰ। কাণ পাতি শুনা চৌদিশে মানুহৰ অমল উৎসৱ। উশাহত মানুহৰ জয়গান, নিশাহত অসূয়া অপ্ৰীতি, আৰু মানুহৰ প্ৰেমত জীৱন মহীয়ান। আজি নাই ভাগু ভাগু দিহাৰ সাকু, নাই তাৰ হেতা মাৰি। সৌতি বেকা বাটৰ মূৰত এখন সমৃদ্ধ ঘৰ, সোণটি তাত নাই। ইয়াত তগৰো নাই, নাই কামিনী, নাই কাঞ্চন। কেৱল ওখ ওখ ঘৰবোৰ, ধূলি উৰুৱাই গুচি যোৱা বিলাসী গাড়ীবোৰ, আৰু মগজুৰ কবিকুলৰ শব্দৰ কোলাহল। তথাপিও আত্মস্থ হোৱা, কাণ পাতি শুনা। হাফিজৰ ৰাগীত মতলীয়া সেই দেৱলীয়া কবিৰ হৃদস্পন্দন আজিও শুনিবা। গোন্ধ পাবাৰী ব্ৰীব মলয়াত বকুলৰ সুৰভি, হৃদয় হাত কৰা কবিৰ আকুতি। আকাশে বতাহে, গাঁৱে ভূঞে, নগৰে চহৰে, বিপণীয়ে বিপণীয়ে হৃদয় বিচ্ছিন্ন কবিতাৰ আৰ্তনাদ। অসহ্য যন্ত্ৰণাত ফালি চিৰি উৰুৱাই দিলো বিধ্বস্ত হৃদয়েৰে বকুল তলত খন্তেক জিৰালো। ক'ৰবাৰ পৰা ভাহি আহিল পৃথিৱীৰ ধূলি বালি, সোপাকে সাবটি পুষ্পৰেণুৰ দৰে উৰুৱাই দিলো মই কবি দেৱলীয়া পৃথিৱীৰ প্ৰেমতে। হৃদয়ৰে কবিতা লিখা মানুহজন যেন মোৰ কাষতে বহি আছে। এক গভীৰ অনুভূতিত আত্মস্থ হলো, ময়ো যেন দেৱলীয়া পৃথিৱীৰ প্ৰেমতে।